জ্যোতিৰেখা চেনেললৈ সকলোকে আদৰণি জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকক বহাগ বিহু উপলক্ষে এটা নতুন পিঠা ৰেচিপি বনাই দেখুৱাম। মোৰ বিশ্বাস এই পিঠা ৰেচিপিটো আপোনালোকে বহুত ভাল পাব। ইয়াক আপোনালোকে লাও পল্লা পিঠা বুলি ক'ব পাৰে। তেন্তে আহকচোন চাওঁ এই লাও পল্লা পিঠা বনাবৰ কাৰণেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। এই পিঠাটো আপোনালোকে ৰঙালাওৰেও বনাব পাৰে বা পানীলাওৰে বনাব পাৰে। ৰঙালাওৰে বনালে বেছি টেষ্টি হয়, সেইবাবে মই আজি এই পিঠাটো ৰঙালাওৰে বনাইছোঁ। এই পিঠাৰ বাবে আমাক প্ৰথমতে লাগিব চাউলৰ গুড়ি, আৰু তাৰ বাবে মই চাউলৰ গুড়ি 2 বাটি লৈছোঁ। আৰু প্ৰথমতে ইয়াৰ সেমেকা ভাপখিনি নোহোৱা কৰিবৰ বাবে কেৰাহী এটাত গেছ অন কৰি হাই ফ্লেমত কিছু সময় এনেকুৱাকৈ লৰাই আছিলোঁ 2 মিনিটমান সময়ৰ কাৰণে। আৰু তাৰ পিছত গেছৰ ফ্লেমটো মিডিয়াম টু ল' ৰাখি 4-5 মিনিট সময় লৰাই থাকিম। আপুনি যদি কেতিয়াবা ৰ'দ বেছি থাকে তেতিয়াহ'লে ৰ'দতো দি ল'ব পাৰে চাউলৰ গুড়িখিনি। মই 5 মিনিটমান সময় এনেকুৱাকৈ কণ্টিনিউৱাছলি লৰাই আছিলোঁ, আৰু তাৰপিছত চাউলৰ গুড়িখিনিৰ পৰা সেমেকা ভাৱটো নোহোৱা হৈ গৈছে। তাৰপিছতে আমাক মেইন বস্তু লাগিব ৰঙালাও। মই মিহিকৈ কাটি লোৱা 6 বাটি ৰঙালাও লৈছোঁ। আপুনি পানীলাও ল'ব পাৰে। কুকাৰ এটাত ৰঙালাওখিনি দি লৈছোঁ। তাৰপিছতে মই 1 কাপ পানী দিছোঁ, আৰু ঢাকনিখন বন্ধ কৰি হাই ফ্লেমত 1 বা 2টা চিটি আহিবৰ কাৰণে ৰাখি দিম। যেতিয়া 2টা চিটি আহি যাব গেছ অফ কৰি আপুনি এইখিনি ঠাণ্ডা হ'ব ৰাখি দিব। ঠাণ্ডা হোৱাৰ পিছত মই খৰাহী এটাত ৰঙালাওখিনি উলিয়াই লৈছোঁ, আৰু যিখিনি পানী ৰৈ গৈছিল সেইখিনি পেলাই দিছোঁ। এতিয়া মই ৰঙালাওখিনিত এচামুচমান নিমখ দিছোঁ, আৰু তাৰপিছতে এইখিনি একেবাৰে ভালদৰে মিহি হৈ যোৱাকৈ পিটিকি ল'ম। আপোনালোকে মন কৰিব যাতে ৰঙালাওখিনি ভালদৰে মিহি হৈ যায় পিটিকি লওঁতে। তাৰপিছত যিখিনি চাউলৰ গুড়ি আমি ভাজি ল'লোঁ, মানে গৰম কৰি ল'লোঁ, তাৰে অলপকৈ ৰঙালাওখিনিত এড কৰি দিছোঁ, আৰু চামুচৰ সহায়ত মিক্স কৰি গৈ আছোঁ। এনেকুৱাকৈ মই অলপকৈ চাউলৰ গুড়ি দি যাম, আৰু ৰঙালাওখিনিৰ লগত ভালদৰে মিহলি কৰি যাম। ইমানখিনি ৰঙালাওত মোক 1 বাটি চাউলৰ গুড়িৰ প্ৰয়োজন হৈছে। আৰু তাৰপিছত মিশ্ৰণখিনি দেখিবলৈ এনেকুৱা হয়। বেছি ডাঠ হ'ব নালাগে, সেইটো আপুনি ধ্যান ৰাখিব। যদি বেছি ডাঠ হয় তেতিয়াহ'লে পিঠাবিলাক খাবলৈ ভাল নালাগিব, টান হৈ যাব। এনেকুৱা পাতল হৈ থাকিলে হৈ যাব, যেনেকুৱাকৈ আমি মালপোৱা বনাওঁ। তাৰপিছত মই গেছ অন কৰি টাৱা এখন হাই ফ্লেমত দি দিছোঁ, আৰু তাৰপিছতে 4 পৰা 5 চামুচ ৰিফাইন তেল দিব। তেলখিনি যেতিয়াই ভালদৰে গৰম হ'ব এনেকুৱাকৈ বহলাই দিব, আৰু সাৱধানে চামুচৰ সহায়ত এখনকৈ পিঠা দি যাব। পিঠাখিনি দি থকা সময়ত আপুনি একেবাৰে ল' ফ্লেমত ৰাখিব। আৰু এটা কথা মন ৰাখিব, যাতে এখন পিঠা আনখনৰ গাত লাগি নাথাকে, তেনেকুৱাকৈহে আপুনি ইয়াতে পিঠাত দিব। কেইছেকেণ্ডমান পিছত মই ওলোটাই দিছোঁ, আৰু পুনৰ আনটো ছাইডো মই 1-1.5 মিনিটমান সময় ৰঙচুৱা পৰালৈকে ৰাখি দিম। যেতিয়া 2টা ছাইডে ৰঙচুৱা পৰি যাব তেতিয়াহে আমি পিঠাখিনি উলিয়াই ল'ম। এনেকুৱাকৈ আপুনি গোটেইকেইখন পিঠা বনাই ল'ব। আৰু মই আনটো ছাইডে মিহিকৈ কাটি লোৱা 750 গ্ৰাম গুড় দি দিছোঁ, আৰু তাত 1 কাপ পানী এড কৰি দিছোঁ। হাই ফ্লেমত এতিয়া মই এইখিনি এবাৰ লৰাই ভালদৰে উতলি উঠিবৰ কাৰণে ৰাখি দিম। আৰু যেতিয়াই আপুনি এনেকুৱাকৈ উতলি উঠা দেখা পাব লগে লগে গেছৰ ফ্লেম ল' কৰি দিব, আৰু ল' ফ্লেমত এই গুড়খিনি 8 পৰা 10 মিনিট সময় উতলি থাকিব দিম। মাজে মাজে লৰাই থাকিব যাতে অকণমান গুড়খিনি গাঢ় হয়। তাৰপিছত গেছ ষ্টভটো মই অফ কৰি দিছোঁ, আৰু যিখিনি পিঠা বনাই লৈছিলোঁ সেই পিঠাখিনি গৰমে থাকোঁতে গুড়খিনিত দি দিছোঁ। গোটেইখিনি পিঠা বনোৱা হৈ গ'লে ইয়াতে গুড়খিনিত এড কৰি দিব। আৰু ইয়াতে সমাপ্ত হৈ গ'ল আমাৰ লাও পল্লা পিঠা বনোৱাৰ পদ্ধতিটো। এই পিঠাটো আপোনালোকে যদি গোটেই ৰাতিটো এনেকুৱাকৈ গুড়ত ডুবাই থৈ দিয়ে আৰু পিছদিনাখন পৰিৱেশন কৰে তেতিয়াহ'লে খাবলৈ বেছি টেষ্টি হয়, আৰু এই পিঠা 5 দিনমানলৈকেও ভালে থাকে। এনেকুৱাকৈ আপুনিও এইবাৰ বহাগৰ বিহুত এই পিঠা ৰেচিপিটো বনাই চাবচোন।
বনাবলৈ অকণমান টাইম লয় কিন্তু খাবলৈ বহুত টেষ্টি হয় এই পিঠাটো যদি ৰেচিপিটো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব লগতে শ্বেয়াৰ কৰিব আজিলৈকে আহিছোঁ ধন্যবাদ